हेलो बंधुসকল वेलकम बैक टू माय चैनल मोर आजिर भिडिओ हल सबस्क्राइब एनिमेशन लोगो केनेके बनाय मैं एटू भिडिओत आपनालोকক देखाई दिम सबस्क्राइब एंड बेल आइकन लोगो जेटू एनिमेशन है एटू केनेके बनाय मैं आपनालोक स्टेप बाय स्टेप देखाई दिम आपनालोকক तो एटू है सबस्क्राइब एनिमेशन बेल आइकन लोगो तो मैं एटू देखाई दिम सो आपनालोকৰ निश्चय भिडिओ ভাল লাগিব आपनालोকে भिडिओ চাই থাকক। प्रथमत आपनालोके मैं एटा भिडिओ देखाई दी आसो एटू आपनालोके यूट्यूबत जाई केने डाउनलोड करि लब 6-7 सेकेंडर एटा भिडिओ है सो मैं देखाई दी आसो भिडिओ जाई केने एटू भिडिओ है सेम एनेकुवा भिडिओ पाबो एटू आपनालोके डाउनलोड करि लब सबस्क्राइब लोगो बुली सार्च करि दिबो आहि जाबो। तो मैं तारपिছত आपनालोके काइनमास्टर যাব काइनमास्टर एटू एप्लिकेशन है एटू যাব लोडिंग हो আছে तो मैं आइ गेलो एटा प्लस एटा ऑप्शन আছে एटूत क्लिक কৰি দিলো আৰু 69 एटा ऑप्शन আছে एटूत मैं क्लिक কৰি দিলো तो आइ गेलो এতিয়া মিডিয়া বলে এটা অপশন আছে এটুত ক্লিক কৰি দিলো আৰু মই যেটো ডাউনলোড কৰা আছে মোৰ এটু মই এটুত ক্লিক কৰি তো আহি গল ভিডিওটো হল মই ৰাইট অপশনটোত ক্লিক কৰি দিলো তাৰপিছত আপোনালোকে মই লেয়াৰত ক্লিক কৰি দিলো তাৰপিছত লেয়াৰত দিয়াৰ পিছত মিডিয়া এটা অপশন আছে এটুত ক্লিক কৰি দিলো मोर जेटू लोगो আছে यूट्यूबर जेटू लोगो और मोर चैनलर नाम एटुत मैं क्लिक कर दिम एतिया एटुत क्लिक कर दिलो एतिया मैं एटू सिलेक्ट करिम तो आहि गल तो मैं अलप भिडिओटो रानिंग कर दिम मैं इयाते एड कर दिम एटू चाइ लक आपनालोके मैं इयाते एड कर दिलो एटू तो एड हो गल इन एनिमेशन बोले एटा ऑप्शन আছে এটুত মই ক্লিক কৰি দিলো দিয়াৰ পিছত আপোনাৰ স্লাইড আপ এটুত মই ক্লিক কৰি দিলো তাৰ পিছত ৰাইট অপশনটো আছে এটুত মই ক্লিক কৰি দিলো ৰাইট আপোনালোকৰ যদি সাইজটো অলপ ডিফারেন্স হয় এটু আপোনালোকে মিলাই লব পাৰিব ইয়াত অপশন আছে মই 1 ত ৰাখি দিলো তো মই ৰাইট অপশনত ক্লিক কৰি দিলো তো এটু হৈ গল এতিয়া আৰু এটা কাম কৰিব লাগিব মই ভিডিওটো ক্লিক কৰি আছো অলপ আৰু এটা কাম কৰিব লাগিব এতিয়া মই আৰু একবাৰ এটুত ক্লিক কৰি দিলো এতিয়া আউট এনিমেশন এটা অপশন আছে এটুত মই ক্লিক কৰি দিলো তাৰ পিছত আপোনালোকে স্লাইড ডাউন বুলি এটা অপশন আছে এটুত ক্লিক কৰি দিব আৰু এটু মিলাই লব কিমান আছে সাইজটো 1 আছে 1 পইণ্ট কিবা 1 পইণ্ট দিলে মিলাই লব আৰু আপোনালোকে তো মই राइट ऑप्शन क्लिक कर दिलो तो आपनालोके एतिया मैं भिडिओ क्लिक कर स्टार्ट कर दिलो एतिया चाइ लक भिडिओ तो हो गल तो एतिया मैं एटू शेयर बुली एटा ऑप्शन আছে एटुत मैं क्लिक कर दिलो तार पिছত मैं एक्सपोर्ट बुली एटा ऑप्शन আছে एटुत मैं डाउनलोड कर दिलो तो डाउनलोड हो আছে तो डाउनलोड हो गल मैं एतिया ए भिडिओटो क्लिक कर देखाई दी आसो तो भिडिओटो हो गल एतिया मैं मोर भिडिओत मैं लगाम एटू मैं आपनालोকক देखाई दी आसो चाइ थाকক आपनालोके एतिया मैं एटू काटि दिलो जिबिलाक एतिया प्लस आरो एबार आइलो प्लस ऑप्शनटो आइलो आई केने एतिया 69 तो एटुत क्लिक कर दिलो जेतु भिडिओ तो तार पिছত मैं मीडियात क्लिक कर दिलो एतिया ओपन कैमरा पर भिडिओ मैं रिकॉर्ड करा আছে एटु मैं क्लिक कर दिलो तो धरि लक मैं एटु भिडिओते दिलो समय देखाई दि आसो एतिया मैं एतिया
লেয়াৰ বুলি এটা অপশ্যন আছে, এইটোত ক্লিক কৰি দিলোঁ। তাৰপিছত মিডিয়া আছে, মিডিয়াত ক্লিক কৰি দিলোঁ। এতিয়া মই যেটো ডাউনলোড কৰিছোঁ এইটো আপোনালোকক মই দেখাই দি আছোঁ। মই এতিয়া এই ভিডিওটো ক্লিক কৰি ললোঁ। সো আপোনালোকে গমে পালে। তো এতিয়া মই এইটো আপোনালোকে কিমান সাইজত ৰাখিব মই দেখাই দি আছোঁ। কিমান সাইজত ৰাখিব, ক'ত ৰাখিব, এইটো আপোনাৰ সাইজটো হেৰি কৰি দিব, এনেকৈ কৰি দিব। তো তাৰপিছত মই এইটোত ৰাইট কৰি দিলোঁ। তাৰপিছত আৰু একবাৰ টাচ কৰি দিলোঁ এইটো। তাৰপিছত ক্ৰোমা কি এইটো এটা অপশ্যন আছে, এইটোত ক্লিক কৰি দিলোঁ। তাৰপিছত ইনেবল কৰি দিলোঁ ইয়াতে। তো চাই লওক হৈ গ'ল। এতিয়া মই ভিডিওটো ৰাইট অপশ্যনটোত ক্লিক কৰি দিলোঁ। এতিয়া ভিডিওটো ক্লিক কৰি দি আছোঁ। ভাল লাগি থাকে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু এবাৰ চাই লওক। হেল্ল' বন্ধুসকল, মোৰ এই ভিডিওটো যদি আপোনালোকৰ ভাল লাগি থাকে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু তো গমে পালে আপোনালোকে। তো ইমানে। তাৰপিছত আপোনালোকে ডাউনলোড কৰিব এই শ্বেয়াৰ বুলি এটা অপশ্যন আছে, এইটো অপশ্যনত আহি কিনে এক্সপোৰ্ট বুলি মাৰি দিব, এইটোত ডাউনলোড হৈ যাব তেতিয়া। তো ইমানে। হেল্ল' বন্ধুসকল, মোৰ এই ভিডিওটো যদি আপোনালোকৰ ভাল লাগি থাকে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ছাইডত থকা বেল আইকনটো প্ৰেছ কৰি দিব। তো আজিলৈ ইমানে, বাই।